প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত মই আপোনালোকৰ বাবে লৈ আনিছোঁ এটি এডমিশ্যনৰ বতৰা। এডমিশ্যনৰ বতৰাটি হৈছে বীৰাংগানা সতী সাধিনী ৰাজ্যিক বিশ্ববিদ্যালয় গোলাঘাট অসমৰ দ্বাৰা। কোনোবাই যদি এম এ পঢ়িব বিচাৰিছে তেতিয়াহ'লে এই ন'টিফিকেশ্যনটো তেওঁলোকৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ। বীৰাংগানা সতী সাধিনী ৰাজ্যিক বিশ্ববিদ্যালয় হৈছে একেবাৰে নতুন বিশ্ববিদ্যালয় অসম চৰকাৰৰ দ্বাৰা, ইউ জি চিৰ দ্বাৰা এফিলিয়েটেড হয় আৰু 2020 চনত স্থাপিত হৈছিল। বৰ্তমানলৈকে ইয়াত এম এ ইন আছামিজ, এম এ ইন ইংলিছ, এম এ ইন ইকনমিক্স, এম এ ইন পলিটিকেল ছায়েন্স আৰু এম এ ইন ছ'চিয়লজিত এডমিশ্যনৰ বাবে তেওঁলোকে নিজৰ এপ্লিকেশ্যন ফৰ্ম দাখিল কৰিবলৈ পাৰিব। আৰু ইয়াৰ বাহিৰেও তেওঁলোকে পষ্ট গ্ৰেজুৱেট প্ৰগ্ৰাম মানে ডিপ্ল'মা আৰু অন্যান্য চাৰ্টিফিকেট কোৰ্চৰ বাবেও 2023-24 বৰ্ষৰ বাবে এপ্লাই কৰিবলৈ পাৰিব। বিতংকৈ জানিবলৈ চেষ্টা কৰোঁ আহক। নম্বৰ ওৱান, ডিপ্ল'মা কোৰ্চ যদি তেওঁলোকে কৰিব বিচাৰিছে তেতিয়াহ'লে পষ্ট গ্ৰেজুৱেট ডিপ্ল'মা ইন কম্পিউটাৰ এপ্লিকেশ্যন কৰিবলৈ পাৰিব। আৰু যদি চাৰ্টিফিকেট কোৰ্চ কৰিব বিচাৰিছে তেতিয়াহ'লে কম্পিউটাৰ এপ্লিকেশ্যনত তেওঁলোকে চাৰ্টিফিকেট কোৰ্চ কৰিবলৈ পাৰিব। এতিয়া এম এ ইন আছামিজ বা এম এ ইন ইংলিছ বা এম এ ইন ইকনমিক্স বা এম এ ইন পলিটিকেল ছায়েন্স অৰ এম এ ইন ছ'চিয়লজিত কোনোবাই যদি নাম লিখাবলৈ বিচাৰিছে তেতিয়াহ'লে তেওঁলোকৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া কি হ'ব? বেচেলৰ ডিগ্ৰী হ'ব লাগিব আৰু এটলিষ্ট 45% মাৰ্ক তেওঁলোকে পাব লাগিব, আৰু বেচেলৰ ডিগ্ৰী উইথ এটলিষ্ট 50% মাৰ্ক থাকিব লাগিব আৰু 45% মাৰ্ক এগ্ৰিগেট থাকিব লাগিব যদি তেওঁ চি বি চি এছৰ দ্বাৰা পঢ়িছে, মানে চি বি চি এছ পদ্ধতি যদি তেওঁ পঢ়িছে, আৰু 24 ক্ৰেডিট পঢ়িব লাগিব। তাৰপিছত মেৰিট লিষ্টটো ইউনিভাৰ্চিটিয়ে মাৰ্কশ্বীট চাই বনাব, মানে যাৰ মাৰ্কছ বেছি সি ছিলেক্ট হ'ব, তেনেকুৱা কথা কৈছে। আৰু কৈছে যে অৰিজিনেল ডকুমেণ্টটো চেক নকৰালৈকে এডমিশ্যনটো ফাইনেল নহ'ব, আৰু কেণ্ডিডেটৰ যিটো 6 ছেমিষ্টাৰৰ অভাৰঅল ৰিজাল্ট তাৰ ওপৰত ভিত্তি কৰিহে এডমিশ্যনৰ লিষ্টটো বনোৱা যাব। ইম্পৰ্টেণ্ট ডেটবোৰ জানিবলৈ চেষ্টা কৰোঁ আহক। লাষ্ট ডেট আমাৰ হৈছে 7 আগষ্ট, তাৰ মানে বেছিদিন নাই, এসপ্তাহ আছে। 7 আগষ্টলৈকে এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰি পঠিয়াই দিব লাগিব তেওঁলোকৰ এড্ৰেছত, ঠিক আছে? ন'টিফিকেশ্যন ওলাইছিল 16 জুলাইত। ইয়াৰ বিষয়ে বিতংকৈ জানিবলৈ হ'লে, এপ্লিকেশ্যন ফৰ্ম প্ৰাপ্ত কৰিবলৈ হ'লে www.bssrv.ac.in ইয়াত গৈ চাব লাগিব। আৰু মেৰিট লিষ্টটো ওলাব 12 আগষ্ট 2023, ঠিক আছে? তো কোনোবাই যদি এম এ কৰিব বিচাৰিছে উপৰোক্ত বিষয়সমূহত তেতিয়া তেওঁলোকে অতি সোনকালে শীঘ্ৰেই এপ্লিকেশ্যন পঠিওৱা উচিত। আৰু মই ইয়াত জনাই দিছোঁ যে তেওঁলোকে কলৈ পঠিয়াব তেওঁলোকৰ এপ্লিকেশ্যন ফৰ্মবোৰ। 7 আগষ্টৰ আগে আগে পঠিয়াব লাগিব এইটো এড্ৰেছত। এপ্লিকেশ্যনত মানে চিঠিৰ যিটো খামৰ ওপৰত তেওঁলোকে লিখিব লাগিব, টু দ্য অফিচ অফ দ্য ভাইচ চেঞ্চেলৰ, বীৰাংগানা সতী সাধিনী ৰাজ্যিক বিশ্ববিদ্যালয়, গোলাঘাট ইঞ্জিনিয়াৰিং কলেজ কেম্পাছ, বগৰীজেং, গোলাঘাট, আছাম 78562 1, আৰু লগত নিজৰ ফোন নম্বৰটো লিখি দিব পাৰে, ঠিক আছে? বা যদি তেওঁলোকে বিচাৰিছে যে মই নিজে গৈ জমা দিম, তেতিয়াহ'লে তেওঁলোকে ডাইৰেক্টলি জমা দিব পাৰিব এডমিশ্যন চেল অফ দ্য ইউনিভাৰ্চিটি অৰ থ্ৰু পোষ্টেল ছাৰ্ভিচ, মানে এডমিশ্যন চেল যিটো আছে ইয়াত সতী সাধিনী ৰাজ্যিক বিশ্ববিদ্যালয়ত, গোলাঘাট ইঞ্জিনিয়াৰিং কলেজ কেম্পাছত বৰ্তমান তেওঁলোকে অস্থায়ীৰূপে কাম কৰি আছে, তাত গৈ জমা দিলেও হ'ব, ঠিক আছে? তেওঁলোকে 400 টকা জমা দিব লাগিব, বেংক অনলাইন দিলেও হ'ব। ইয়াত দিয়া আছে সতী সাধিনী ইউনিভাৰ্চিটি একাউণ্ট নম্বৰ দিয়া আছে, IFSC ক'ড দিয়া আছে, ইয়াত পইচাটো জমা দিলেই হ'ব। তেওঁলোকৰ ভেলিড ফোন নম্বৰ থাকিব লাগিব, ইমেইল এড্ৰেছ থাকিব লাগিব, আৰু এপ্লিকেশ্যন এবাৰ দিয়াৰ পিছত তেওঁলোকৰ আৰু নেক্সট টাইম ইডিট কৰিব নোৱাৰিব। হেল্পলাইন ইমেইল দিয়া আছে bssrv@admission@gmail.com, ঠিক আছে? ইয়াৰ বাহিৰে আমি অন্যান্য কথাবোৰ জানিবলৈ চেষ্টা কৰোঁ। যদি বিতংকৈ তথ্য জানিবলৈ বিচাৰিছে তেতিয়াহ'লে এই নাম্বাৰটোত কণ্টেক্ট কৰি সকলো তথ্য তেওঁলোকে জানিবলৈ পাৰিব। নাম্বাৰটো হৈছে 9859367455, ঠিক আছে? ইয়াত কিছুমান কথা কৈছে যে যিহেতু এইটো একেবাৰে নতুন ইউনিভাৰ্চিটি হয়, তো তেওঁলোকে নতুন কিছুমান আইডিয়া লৈ আনিছে, যেনে ফ'কাছ অন কগনিটিভ এণ্ড মেটা কগনিটিভ স্কিল, একেবাৰে কগনিটিভ স্কিল মানে ব্ৰেইন ডেভেলপমেণ্টৰ কাৰণে তেওঁলোকে কাম কৰিব, লাইফ স্কিল ডেভেলপমেণ্ট কৰিব, আৰু মেণ্ডেটৰী অৰিয়েণ্টেশ্যন তেওঁলোকে পাতিব কম্পিটিটিভ এক্সামিনেশ্যনৰ বাবে, আৰু গ্ল'বেল চিটিজেন হোৱাৰ বাবেও তেওঁলোকে কাম কৰিব, আৰু কোৱালিটি এনহেন্সমেণ্ট অফ ফৰ লিডাৰশ্বিপ, এইটো তেওঁলোকৰ মটো হয়। তো এম এ অকল 5টা বিষয়ত কৰিব পাৰিব, অসমীয়া, ইংলিছ, ইকনমিক্স, পলিটিকেল ছায়েন্স আৰু ছ'চিয়লজি। বাকীখিনি মই ক'লোৱেই, ডিপ্ল'মা কোৰ্চ আৰু চাৰ্টিফিকেট কোৰ্চ। আৰু এপ্লিকেশ্যন যিটো হয় মানে ফৰ্মটো, সেই ফৰ্মটো
www.bssrb.ac.inত গৈ তেওঁলোকে চাব পাৰিব। তাত সেইটো ডাউনলোড কৰি ফৰ্ম ফিল আপ কৰি যিবোৰ ইম্পৰ্টেণ্ট ডকুমেণ্ট সব বস্তু জেৰক্স কৰি কাষ্ট চাৰ্টিফিকেট বা পি আৰ চি মেট্ৰিকৰ চাৰ্টিফিকেট মাৰ্কশ্বিট হাই ছেকেণ্ডেৰী ডিগ্ৰীৰ সকলো বস্তু তেওঁলোকে পঠিয়াব লাগিব জেৰক্স কৰি অৰিজিনেলটো সেইটো চেক কৰিব এট দ্য টাইম অফ এডমিশ্যন। তো সিমানখিনি হৈছে। যদি কোনোবাই বিচাৰিছে যে তেওঁলোকে বা সেই ব্যক্তিজনে যদি বিচাৰিছে যে তেওঁ এম এ কৰিব এই বিষয়কেইটাত তেতিয়াহ'লে তেওঁলোকে অনতিপলমে কৰা উচিত। ঠিক আছে, থেংক ইউ ছ' মাছ। আৰু চিন্তাৰ কোনো প্ৰয়োজন নাই, এইটো প্ৰাইভেট নহয়, এইটো গভৰ্ণমেণ্ট হয়, একেবাৰে নতুন হয়, সেইকাৰণে বহুতে গম নাপাব পাৰে আৰু এইটো UGC এফিলিয়েটেড হয়। থেংক ইউ ছ' মাছ।